আৰ্মি অফিচাৰ, তেখেতক অলৰেডি যিখিনি সোধপোছ কৰা হৈছে তেখেতে নিজে স্বীকাৰ কৰিছে যে লেডিগৰাকীক হত্যা কৰা বুলি। তেওঁলোকৰ মাজত যিহেতু এফেয়াৰ্ছ আছিল, মতানৈক্য হৈছে, গতিকে তাৰ পৰিণতিত কি হৈছিলে, গতিকে ইনভেষ্টিগেশ্যনত নিশ্চয় ওলাব। আমি প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন কৰিছোঁ আজি আৰু ইতিমধ্যে জুডিচিয়েল কাষ্টডিলৈ আমি ফৰৱাৰ্ড কৰিছোঁ আৰু তেখেতক ৰিমাণ্ডত লোৱা হ'ব। এই ঘটনাত ব্যৱহৃত হোৱা গাড়ী আমি জব্দ কৰিছোঁ, যিহেতু এটা বেলেগ মানে আমাৰ ৰাজ্যৰ হেৰি আছিলে, ব্যক্তি আছিলে, লেডিগৰাকী বেলেগ ৰাজ্যৰ, এইটো তামিলনাডুৰ চেন্নাইত থাকে। গতিকে আমি এই ক্ষেত্ৰত যথেষ্ট সতৰ্কতাৰে এই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যাওঁ। ছোৱালীও আমাৰ কাষ্টডিত আছে আৰু গাৰ্জেনো আছে আমাৰ লগত আৰু সুস্থভাৱে আছে, অসমতে আছে, হয় আমাৰ কামৰূপ আৰক্ষীৰ জিম্মাতে আছে আৰু সুস্থভাৱে আছে।